নমস্কাৰ বন্ধুসকল, কে ডি নলেজ চেনেলটোলৈ আপোনাক সকলোকে পুনৰ স্বাগতম জনাইছোঁ। আজি মই ওলাইছোঁ আপোনালোকৰ বাবে কম্বাইণ্ড গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যন গ্ৰুপ বি আৰু গ্ৰুপ চি ষ্টাফ ছিলেকশ্যন কমিশ্যনৰ। ইয়াত আপোনালোকৰ বহুত ধৰণৰ পষ্ট ভেকেঞ্চি ওলাইছে। ভেকেঞ্চিসমূহ চোৱাৰ আগতে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব যদি কৰা নাই কৰি ল'ব আৰু বেল আইকনটো ক্লিক কৰিব নাপাহৰিব, যাতে এনেধৰণৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পাই থাকে। ইয়াৰ অপেনিং ডেট হৈছে আপোনালোকৰ 23/12/2021 আৰু ইয়াৰ লাষ্ট ডেট আছে আপোনালোকৰ 23/1/2022 চনত। আহকচোন আমি কুৱেশ্যনসমূহ, আহকচোন আমি ন'টিফিকেশ্যনটো ডিটেইলছ। ইয়াত এছ এছ চি কম্বাইণ্ড গ্ৰেজুৱেট 22 চনৰ বাবে ভেকেঞ্চি ওলাইছে। ইয়াৰ ন'টিফিকেশ্যন আমি চাওঁ, দিয়া আছে তলত গ্ৰুপ বি আৰু গ্ৰুপ চি পষ্ট ওলাইছে। গ্ৰুপ বিৰ বাবে পষ্ট কি কি আছিলে? জুনিয়ৰ এচিষ্টেণ্ট অডিট অফিচাৰ, 1 নম্বৰ হৈছে জুনিয়ৰ এডিট অফিচাৰ, 2 নম্বৰ হৈছে এচিষ্টেণ্ট একাউণ্ট অফিচাৰ। গ্ৰুপ বিৰ বাবে পষ্ট দিয়া হৈছে এচিষ্টেণ্ট ছেকশ্যন অফিচাৰ, এচিষ্টেণ্ট, তাৰপিছত ইন্সপেক্টৰ অফ ইনকাম টেক্স, তাৰপাছত এচিষ্টেণ্ট এনফৰ্চমেণ্ট অফিচাৰ, ছাব ইন্সপেক্টৰ, ইন্সপেক্টৰ এচিষ্টেণ্ট, এচিষ্টেণ্ট ছুপাৰিণ্টেণ্ডেণ্ট, ডিভিজনেল একাউণ্টেণ্ট, ছাব ইন্সপেক্টৰ, জুনিয়ৰ ষ্টেটিষ্টিকেল অফিচাৰ ইত্যাদি। ট'টেল ইয়াত 14টা পষ্ট দিয়া হৈছে গ্ৰুপ বি পষ্টৰ বাবে। আৰু ইয়াত এডুকেশ্যন লাগিব আপোনালোকৰ। যোনসকল কেণ্ডিডেটে জুনিয়ৰ ষ্টেটিষ্টিকেল অফিচাৰৰ বাবে এপ্লাই কৰিব বিচাৰিছে, তেওঁলোকৰ এডুকেশ্যন কি লাগিব, তেওঁলোকৰ এডুকেশ্যন কি লাগিব, বেচেলৰ ডিগ্ৰী ইন এনি ছাবজেক্ট ফ্ৰম এ ৰিকগনাইজড ইউনিভাৰ্চিটি, যিকোনো এটা ছাবজেক্টত ডিগ্ৰী পৰা হ'ব লাগিব, লগতে এটলিষ্ট 60% মাৰ্ক ইন মেথামেটিক্স এট 12 ষ্টেণ্ডাৰ্ড লেভেল। মানে যোনসকল ক্লাছ 12ত 12 ষ্টেণ্ডাৰ্ড মেথামেটিক্সত 60% মাৰ্ক থাকিব লাগিব, বা বেচেলৰ ডিগ্ৰী ইন এনি ছাবজেক্ট ষ্টেটিষ্টিক্স এছ ওৱান দ্য ছাবজেক্ট এট ডিগ্ৰী লেভেল ষ্টেটিষ্টিকৰ এটা ছাবজেক্ট থাকিব লাগিব। নেক্সট দিয়া আছে অল আদাৰ্ছ, মানে ষ্টেটিষ্টিক্স অফিচাৰৰ বাহিৰে যোনকেইটা পষ্ট আছে সেইবোৰ এপ্লাই কৰিবলৈ আপোনালোকৰ বেচেলৰ ডিগ্ৰী ফ্ৰম এ ৰিকগনাইজড ইউনিভাৰ্চিটি অৰ ইনষ্টিটিউট, মানে যিকোনো ডিগ্ৰী প্ৰাপ্ত কেণ্ডিডেটো কৰিব পাৰিব বাকীবোৰ পষ্টৰ বাবে। নেক্সট ইয়াৰ আছে ইয়াত গ্ৰুপ চিৰ বাবে। গ্ৰুপ চিৰ বাবে পষ্ট আছে টোটেল অডিটৰ, একাউণ্টেণ্ট, একাউণ্ট জুনিয়ৰ একাউণ্টেণ্ট, ছিনিয়ৰ ছেক্ৰেটেৰীত এচিষ্টেণ্ট, আপাৰ ডিভিজন ক্লাৰ্ক, টেক্স এচিষ্টেণ্ট, ছাব ইন্সপেক্টৰ ইত্যাদি। ইয়াৰ বাবে আপোনালোকৰ এডুকেশ্যন লাগিব বেচেলৰ ডিগ্ৰী ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটিৰ ইকুইভেলেণ্ট। যোনসকলে বেচেলৰ ডিগ্ৰী পৰাটো সেইসকলে গ্ৰুপ চি পষ্টৰ বাবে এপ্লাই কৰিব পাৰিব। ইয়াত আৰু ইম্পৰ্টেণ্ট দিয়া আছে ইয়াত কেণ্ডিডেট এপিয়াৰিং ইন দ্য ফাইনেল ইয়াৰ অফ দিয়াৰ গ্ৰেজুৱেশ্যন কেন অলছ' এপ্লাই। মানে যোনসকল কেণ্ডিডেটে ফাইনেল ইয়াৰৰ এক্সাম দি আছে বা দিব সেইসকলেও এপ্লাই কৰিব পাৰিব। তেওঁলোক কেতিয়া পাছ কৰাব লাগিব? বিফৰ 23/1/2022 আগত পাছ কৰা হ'ব লাগিব। ক্ৰাইটেৰিয়া দিয়া আছে ইয়াত বয়সৰ সীমাৰ, এছ টি এছ চিৰ বাবে আপোনালোকৰ 5 বছৰ থাকিব বয়সৰ, তাৰপিছত অ' বি চিৰ বাবে 3 বছৰ এলেক্সিবল থাকিব, পি ডাব্লিউ ডি আন হিচাপ কেটেগৰীৰ বাবে 10 বছৰ, আৰু পি ডাব্লিউ ডি অ' বি চি কেটেগৰীৰ বাবে 13 বছৰ, আৰু পি ডাব্লিউ ডি এছ চি এছ টিৰ বাবে 15 এছ এলেক্সিবল থাকিব। লগতে ইয়াত ফিজ, এপ্লিকেশ্যন ফিজৰ দিয়া আছে কম্বাইণ্ড গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যনৰ বাবে। জেনেৰেল আৰু অ' বি চি কেটেগৰীৰ বাবে 100 টকা, এছ চি এছ টি ৱমেন এক্ট ছাবমিশ্যনৰ বাবে কোনো ফিজ দিব নালাগে। তাৰপিছত পে'মেণ্ট মেথডটো কেনেধৰণৰ হ'ব? পে'মেণ্ট মেথডটো থ্ৰু ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, এছ বি আই চালান বা এছ বি আই নেট বেংকিং থ্ৰুদি কৰিব পাৰিব। তাৰপিছত আপোনালোকৰ এক্সামিনেশ্যন চেণ্টাৰ ইয়াত দিয়া হৈছে নৰ্থ ইষ্টৰ বাবে। নৰ্থ ইষ্ট এক্সামিনেশ্যন কি কি চেণ্টাৰ দিয়া আছে ইয়াত? ইটানগৰ দিয়া হৈছে, ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ, ডিমাপুৰ, কহিমা, শ্বিলং, ইম্ফল, কামপুৰ, উখৰুল, আগৰতলা, আইজোৱেল। এইসকল আপোনালোকৰ নৰ্থ ইষ্টৰ
center, examination center. Our most important date dia dia hoise apnalokor their opening hobo apnalokor 23 december 2021 on december 2021 on apnalokor opening hobo online application form. Tar pasot their last date hoise apnalokor 23 january 2022 on ekor hek hobo apnalokor application. Tar pasot their exam hobo apnalokor tier 1 april 2022 or under april 2022 bitor hobo. আর ইয়ার ইম্পর্টেন্ট হইছে আপোনালোকৰ যোন সকল ক্যান্ডিডেটে এসএসসি রেজিস্ট্রেশন জোয়া কৰি থোৱা হৈছে তেওঁলোক হেই অ্যাপ্লিকেশন আইডিটি কৰিব পাৰিব আইডিটো লগইন কৰিলে হতি তাৰ পাছত এপ্লাই কৰাৰ পাছত যোন অ্যাপ্লিকেশন ফর্ম হেই অ্যাপ্লিকেশন ফর্মটো আপোনালোকে ডাউনলোড কৰি থৈ দিব এটো আপোনালোকৰ কামত আহিব ভিডিওটো চাই কেনে পালে আপোনালোকে কমেন্ট বক্সত জনাব আৰু চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব লগতে বেল আইকনটো ক্লিক কৰিব নমস্কাৰ।